হে দোস্ত এটা কথা হৈছে আজিকালি ডিএসএলআর ক্যামেরা যুগ গল আজিকালি আইছে ড্রোনৰ যুগ ড্রোন লাগে বিয়া হবা হতো ড্রোন লাগে বা সকলো ড্রোনৰ শট লব ইচ্ছা কৰে মোৰ লগত আছে দুখন ড্রোন এখন আছে DJI Phantom 4 আৰু এখন আছে DJI Spark আজি মই আপোনালোকক ড্রোনৰ সকলো কথা কম যে ড্রোনৰ কিমান দাম ক'ত কিনিব পায় যদি আপুনি উৰাই থাকতে পুলিচে ধৰে আপোনাক কেই বছৰৰ জেল দিব বা কি মানে শাস্তি দিব বা সকলো কথা কিমান দাম ক'ত কি মুঠৰ ওপৰত আপুনি আজি এই ভিডিওটো যদি মোৰ চাই এই ড্ৰোন বিলাকৰ কথা জানিব লগা আৰু একো নাথাকে তো বলক আমি ভিডিওটো আৰম্ভ কৰো তো বহি গলো আৰু মোৰ লগত আছে দুজন এক্সপাৰ্ট ড্ৰোনৰ এক্সপাৰ্ট বুলি ক'ব পাৰো কাৰণ দুয়োটাৰে ড্ৰোন আছে বিতুপন দাৰ হৈছে এইখন সৰু ড্ৰোনখন DJI Spark এই ড্ৰোনখনৰ নাম আৰু মই ভাস্কৰ দাৰ ঘৰতে বৰ্তমান আছো শিৱসাগৰত তো ভাস্কৰ দাৰ হৈছে এইখন ড্ৰোন DJI Phantom 4 এতিয়া প্ৰথমতে এক্সপাৰ্টক সুধিম কিন্তু সৰু এটা কথা কৈ দিছো যে ড্ৰোন নু কি বহুতেতো এইটো নাজানে ড্ৰোন নু কি বস্তু চাওক ড্ৰোন হৈছে এটা এনেকুৱা মেচিন যিটো মেচিন ওপৰত উৰি যাব পাৰে আৰু সেই উৰি যোৱা মেচিনটোক আমি তলৰ পৰা কন্ট্ৰোল কৰো এইটোকে কোৱা হয় ড্ৰোন এইখনো হ'ব পাৰে হেলিকপ্টাৰৰ মেনো ড্ৰোন হ'ব পাৰে এখন বহুত ডাঙৰ যত পাংখা থাকিব তলৰ পৰা কন্ট্ৰোল কৰা হ'ব আৰু এটা নিজা কামত পঠোৱা হ'ব এতিয়া ড্ৰোন মানে অকল এইটো নহয় যে এটা তলত কেমেৰা থাকিব এইটো ওপৰলৈ উঠি যাব ওপৰৰ পৰা শট কৰিব এইটোই ড্ৰোন নহয় ড্ৰোন বিভিন্ন কামত ব্যৱহাৰ হয় যেনেকুৱাকে ধৰক বানপানী হল তো বানপানীত আমি খাদ্য দিব লগা হৈছে এটা ঠাইত তো ড্ৰোনৰ সহায়ত আমি খাদ্যটো পঠাই দিব পাৰো বা আমাজনে আজিকালি কি কৰিছে আমেৰিকাত মই শুনা মতে ড্ৰোনেৰে বস্তু ডেলিভাৰ কৰে তো এনেকুৱা বিভিন্ন কামত ড্ৰোন ব্যৱহাৰ কৰা হয় যিবিলাক কাম আমি জেনেৰেলি কৰিব নোৱাৰো মাটিৰে ওপৰেৰে কৰিব পাৰে এতিয়া ড্ৰোনৰ এক্সপাৰ্টক মই সুধিম যে ড্ৰোন ইন্ডিয়াত নতুনকৈ আহিছে নিশ্চয় নতুনকৈ আহিছে 5 বছৰ মান হ'ল ইন্ডিয়াত পপুলাৰ হোৱা এইটো তো কেনেকুৱা কোম্পানী কোত ড্ৰোন পায় কোত কি কথা সকলো সুধিম তো প্ৰথমে সুধিছো ড্ৰোনৰ কোম্পানী যেনেকুৱাকে মোবাইলৰ কোম্পানী আছে ড্ৰোনৰ নিশ্চয় কোম্পানী আছে কি কোম্পানী ড্ৰোন ভাল বা কোম্পানী ড্ৰোনৰ কোম্পানী বহুতো আছে আটাইতকৈ পপুলাৰ আৰু বেষ্ট বুলি ক'ব লাগিব কাৰণ বহুত ভাল ধৰণে ৰিচাৰ্চ কৰি আছে আৰু মানে সঘনাই নতুন ড্ৰোন বা টেকন'লজি উলিয়াই আছে সেয়া হ'ল DJI ড্ৰোন নাম্বাৰ 1 বুলি ক'ব পাৰো আৰু তাৰ পাছতে বিভিন্ন ধৰণৰ কোম্পানী যেনে MI ড্ৰোন আছে লগতে আপোনাৰ GoPro কৰ্মা বুলি ড্ৰোন আছে GoPro একচন কেমেৰা শুনিছে আৰু বহুতো নতুন ওলাই গৈছে আৰু যেহেতু ইণ্ডিয়াটো নতুনকৈ লঞ্চ কৰিছে সেইবাবে ইণ্ডিয়াটো কিছুমান মেনুফেকচাৰাৰ ওলাব ভৱিষ্যতে যিয়ে ড্ৰোন বনাব মানে কেছটো কি যেহেতু নতুনকৈ আহিছে ড্ৰোন ইণ্ডিয়াত সেইবাবে এই যিবিলাক কোম্পানী আপোনালোকে নাম শুনিলে DJI হ'ব পাৰে বা ড্ৰোনৰ কোম্পানীবিলাকে ইণ্ডিয়াত নিজৰ বিজনেছবিলাক ভালকৈ এষ্টাব্লিছ কৰাই নাই এতিয়াহে এষ্টাব্লিছ হ'ব এতিয়াহে সকলোৱে ড্ৰোন কিনিব ড্ৰোনৰ ট্ৰেণ্ডিং আহি আছে ফিউচাৰত প্ৰায় সকলো মানুহে ড্ৰোন কিনিব আৰু যেনেকৈ মানে আজিকালি DSLR কেমেৰা প্ৰায় সকলোৱে কিনে তো ড্ৰোনৰ ছাৰ্ভিচ চেণ্টাৰ এনেকুৱাকৈ আহিব এতিয়া আজিৰ দিনত ড্ৰোন এখন যদি আপুনি কিনিব ইচ্ছা কৰে ক'ত যাব যেনেকুৱাকৈ DSLR এটা কিনিব ইচ্ছা কৰে দোকানত যায় ড্ৰোন এখন কিনিব ইচ্ছা গ'লে ক'ত যাব বিতুপন দাক সুধিব বিচাৰিছো তো এজন মানুহৰ ইচ্ছা গ'ল পইচাও আছে তামাম পইচা আছে 50,000 মান টকা আছে এই ড্ৰোনখন কিনিব ইচ্ছা কৰে 50,000 টকাত আমি ক'ত যাব ক'ত কি কৰিব ড্ৰোন ক'ত কিনিব পাৰে বুলি ক'লে আচলতে আমাৰ কি হয় ইণ্ডিয়াত ড্ৰোনৰ ল নাছিলে সেইকাৰণে ড্ৰোনটো ইলিগেল আছিলে মানে 1 ডিচেম্বৰৰ পৰা ল আৰম্ভ হৈছে কিন্তু তাৰ আগতে ড্ৰোনটো ইলিগেল আছিলে এই বুলি নহয় যে মানে আপুনি ড্ৰোনখন উৰুৱালে আপোনাক পুলিচে ধৰি নিব এনেকুৱাও নহয় কাৰণ লয়ে নাছিলে আপোনাক কি পানিছমেণ্ট দিব সেইটো ল নাছিলে চ' সেইকাৰণে ড্ৰোনৰ কোম্পানীবিলাকে তেওঁলোকৰ ড্ৰোন আমাৰ ইণ্ডিয়াত বেচিবও নোৱাৰিছিলে চ' এতিয়া 1 ডিচেম্বৰৰ পৰা ল আহিছে এতিয়া আপোনালোকৰ ড্ৰোনবিলাকৰ কোম্পানীবিলাকে ইয়াত চাগে নতুন ডিলাৰশ্বিপ আৰম্ভ কৰিব কিন্তু এতিয়ালৈকে হোৱা নাই হ'ব সেইবোৰ লাহে লাহে কিন্তু তথাপিও বহুত দোকানীয়ে ইম্পৰ্ট কৰি আনে সেই ইম্পৰ্ট কৰি অনা ড্ৰোনবিলাক আপোনালোকে কিনিব পাৰে গুৱাহাটীতো পোৱা যায় বা দিল্লী বা এনেকুৱা যোনবিলাক মেট্ৰ' চিটি সেইবিলাকতো পোৱা যাব
চ' তেনেকৈ আপোনালোকে ড্ৰোনবিলাক কিনিব পাৰিব কিন্তু সেইটো ডিলাৰশ্বিপৰ পৰা নহয় বা ইম্পৰ্ট কৰা ড্ৰোন কিনিব লাগিব এতিয়া বৰ্তমান পৰ্যন্ত আপুনি OLXত চাব পাৰে ছেকেণ্ড হেণ্ড বুলি নহয় নতুন ড্ৰোনো পায় ইণ্ডিয়া মাৰ্টতো চাব পাৰে কিন্তু ইণ্ডিয়া মাৰ্টটো মই ইমান চিকিউৰ বুলি মই ক'ব নিবিচাৰোঁ যিহেতু এতিয়ালৈকে মানে জাষ্ট 1 ডিচেম্বৰ দিনাখন ওলাইছে গতিকে বহুত ধৰণৰ এনেকুৱা দোকান আহিব দোকান পোহাৰ আহিব কিন্তু তাৰ আগলৈকে ড্ৰোন চলোৱা ড্ৰোন কিনা মানে এই সকলোবোৰ ইলিগেল আছিলে গতিকে তেওঁলোকে ৰিচিট পৰ্যন্ত নিদিয়ে ৰিচিট কোনো আপোনাৰ প্ৰমাণপত্ৰ নিদিব যে আপুনি ড্ৰোনখন কিনিছে গতিকে এইটোৱে ক'ম যে আজি পৰ্যন্ত আপুনি OLXত কিনিব পাৰিব টকা আপুনি একাউণ্টত বা তেনেকৈ পঠিয়াব লাগিব কোনো তেনেকুৱা অনলাইন শ্বপিং ছাইটৰ থ্ৰুৱেদি নহয় ডাইৰেক্ট তেখেতৰ একাউণ্টত দিব লাগিব তেখেতে আপোনালোকক ড্ৰোনখন পঠিয়াই দিব গতিকে কিমান চিকিউৰ বা কিমান ইনচিকিউৰ সেইটো আপুনি নিজে ডিচাইড কৰিব লাগিব মানে 1 ডিচেম্বৰত ৰুল এটা আহিছে ড্ৰোনৰ মানে ইণ্ডিয়ান গভৰ্ণমেণ্টে দি দিছে যিহেতু ড্ৰোনখন বহুত পপুলাৰ হৈ গ'ল আজিকালি সকলোৱে কিনিব ইচ্ছা কৰে সেইবাবে ইণ্ডিয়ান গভৰ্ণমেণ্টে এটা কৰিছে যে এনেকুৱা ড্ৰোন উৰাব লাগিলে এনেকুৱা লাইচেঞ্চ লাগিব এনেকুৱা অপাৰেটৰ লাগিব কাৰণ এই বস্তুটো এটা ডেঞ্জাৰাছ বস্তু হয় এইটো যিহেতু ওপৰত উৰে তো আমি যদি এয়াৰপৰ্টৰ কাষত এইখন উৰাও তো প্লেনৰ লগত যদি ক্ৰেছ হয় বা বৰ্ডাৰ থাকে আমি যদি ইণ্ডিয়াৰ পৰা এইখন উৰাই পাকিস্তান বৰ্ডাৰলৈকে লৈ গুচি যাওঁ আৰু ওপৰৰ পৰা যদি চাওঁ ক'ত কি হৈ আছে তো এইখনৰ বাবে লাগিব এইটো মোবাইল ফোনৰ দৰে বস্তু নহয় যে পকেটত লৈ ঘূৰি থাকিম তো সেইবাবে উলিয়াইছে এতিয়া আপোনালোকে গুৱাহাটীতো কিনিব পাব লাখ টকীয়াত নিশ্চয় দোকান এখন আছে ড্ৰোনৰ নতুনকৈ আহিছে কিন্তু ক'লে কোনো ৰিচিপ্ট নিদিয়ে কাৰণ এতিয়ালৈকে কোনো লয়ে নাই এইটো ইলিগেল বস্তু হয় এতিয়া এইবিলাকৰ দাম কেনেকুৱা বাৰু বা একদম কম দাম কিমান ড্ৰোন এখনৰ একদম বেছি দাম কিমান এইটোৰ বাবে পোনপ্ৰথমতে ভাস্কৰ দাক সুধিছোঁ একদম কম দামী ড্ৰোন কিমানত পায় আজিকালি সকলোৱে জানে যে চাইনিজ কিছুমান ৱেবছাইট বা ইণ্ডিয়াৰ বা বাহিৰৰ কিছুমান ৱেবছাইট আছে যেনে বেংগুড গিয়াৰ বেষ্ট সেইবোৰ সকলোৰে পৰিচিত তাৰ পৰা যদি আপুনি ড্ৰোন কিনিবলৈ যায় আজিৰ পৰা প্ৰায় মই 1.5 বছৰ আগৰ কথা কৈছোঁ তেতিয়া আপুনি 1500-2000 টকা কিছুমান আনকি সৰু কিছুমান ড্ৰোন 800 টকাতো পায় মানে কেমেৰাটো বাদ দিয়ক বা জাষ্ট ড্ৰোন ওপৰলৈ উৰে আজিৰ ডেটত আপুনি ড্ৰোন কিন্তু সেইবোৰ ৱেবছাইটৰ পৰা আপুনি কিনিব নোৱাৰে পায় ড্ৰোন কিমান দামৰ পায় বুলি ক'লে আমি 800 টকা পৰা পায় বুলি ক'ব পাৰোঁ কিন্তু সেইবোৰ ৱেবছাইটৰ পৰা যদি আপুনি কিনে যেতিয়া আহি মানে ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট পাব তেতিয়া ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টত কাষ্টমে ড্ৰোনখন ৰখাই থ'ব গতিকে ইণ্ডিয়াত যদি ক'বলৈ যাওঁ সেইসমূহ ড্ৰোনে আপুনি 2500-3000 পৰা আৰম্ভ কৰি লাখ বহুত টকালৈকে আছে ড্ৰোন পায় আপোনালোকে যদি ফ্লিপকাৰ্টত মাৰি দিয়ে ড্ৰোন বুলি তাত কিছুমান ড্ৰোন দেখাব 3000 টকা 1000 টকা 2000 টকা যিবিলাক টয় ড্ৰোন হয় সেইবিলাক ড্ৰোন বেছি ওপৰলৈ নাযায় অলপ ওপৰলৈ যায় কিন্তু আমি যদি ভাল ড্ৰোনৰ কথা ক'ব লগা হয় অলপমান বেছি ওপৰলৈ যোৱা বা জাষ্ট HD ভিডিঅ' ৰেকৰ্ডিং কৰিব পৰা বা ভাল শ্বট ল'ব পৰা তেতিয়াহ'লে নিশ্চয় DJI নামৰ কোম্পানীটো আমি ক'ব পাৰিম কাৰণ বহুত ভাল কোম্পানী এইটো ড্ৰোন বনোৱা তাৰ আগত এখন আছে নিশ্চয় MI এখন ড্ৰোন পায় Xiaomi এখন ড্ৰোন পায় MI ড্ৰোনো আছে GoPro যেনেকৈ আমি চবেই জানো GoPro একশ্যন কেমেৰা আগতে এই GoPro কাৰ্মা বুলিও ড্ৰোন আছে কিন্তু এতিয়া বন্ধ হৈছে কিন্তু তথাপিতো কিছুমান মানে পুৰণা ষ্টকৰ বিকি আছে এতিয়া আটাইতকৈ পায়োনিয়াৰ বুলি যদি কওঁ এতিয়া বুলি নহয় ড্ৰোনৰ ক্ষেত্ৰত আটাইতকৈ পায়োনিয়াৰ বা আটাইতকৈ মেইন ভাল মানে ৰিচাৰ্চ কৰি আছে ভাল প্ৰডাক্ট উলিয়াই আছে সেইটো হ'ল DJI MI ড্ৰোনখন আছে MI ড্ৰোনখনৰ আপুনি সস্তাতে 4K মানে 40,000 মানতে পাই যায় কিন্তু দুদিনমান চলোৱাৰ পিছত আপোনাৰ যিহেতু বিল কোৱালিটি ইমান ভাল নহয় পটকনে বেয়া হৈ যায় মই তেনেকুৱা প্ৰমাণ পাইছোঁ গতিকে সেইটো কাৰণে জনাই দিছোঁ এখন Xiaomi ড্ৰোন পায় বেছি দামো নহয় 25-30,000 মানৰ ভিতৰত পাই যায় ড্ৰোনখন নিশ্চয় 40,000 মান লয় নেকি 40,000 মানত পাই যায় কিন্তু সিমান ভাল নহয় তো এই দুয়োখন ড্ৰোনে হৈছে DJI কোম্পানীৰ এতিয়া বিতুপন দাই কিবা এটা কৈ দিব MI ড্ৰোনখন কি হয় এখন আমাৰ ইণ্ডিয়াৰ কাৰণে বনোৱা নহয় চাইনাৰ কাৰণে বনোৱা হয় কাৰণ ইণ্ডিয়াত তেওঁলোকে বিক্ৰী নকৰে যেতিয়া ইণ্ডিয়াৰ কাৰণে নহয় চ' তেওঁলোকৰ এপটো চাইনিজত থাকে সেইকাৰণে এখন কণ্ট্ৰল কৰিবলৈ দিগদাৰ হয় ইংলিছ এপ পোৱা যায় সেইটো বেলেগকৈ ডাউনলোড কৰিব লাগিব সেইটো আপোনালোকে প্লে ষ্ট'ৰত নাপায় আচলতে ড্ৰোন উৰুৱাবলৈ আপোনাৰ মোবাইলত এটা এপ দৰকাৰ হয় এইখনেই ড্ৰোন হওক বা এইখন ড্ৰোনেই হওক আপোনাৰ ড্ৰোন উৰাবলৈ এটা এপ দৰকাৰ হয় মোবাইলত সেই মোবাইলটোৰ এপটোৰ থ্ৰুৱেদিহে আপুনি কণ্ট্ৰল কৰিব লাগে ড্ৰোনখন বা কিছুমান ড্ৰোন আছে য'ত অকল ৰিম'টটো সহায়ত উৰাব পাৰে কিন্তু এই DJI যোনবিলাক কেমেৰা ড্ৰোন থাকে সেইবিলাক আপোনালোকে মোবাইলৰ এপৰ থ্ৰুৱেদি ভিডিঅ'টো চাব পাৰিব ভিডিঅ'ৰ যোনটো ফুটেজ দেখে সেইটো চাব পাৰিব আৰু সেইদৰে কণ্ট্ৰল কৰিব লাগে চ' MI ড্ৰোনৰ এপটো ইমান এটা বিশেষ মানে অলপ ভালেই কিন্তু মানে DJI সমান এপটো নহয়গৈ সেইকাৰণে এইটো অলপ প্ৰব্লেম পাব পাৰে এতিয়া বহুতে জানিব ইচ্ছা কৰিব যে আমাৰ কাষত থকা এই ড্ৰোন দুখনৰ দাম কিমান এইখন হৈছে DJI Spark যিমান দূৰলৈ মই জানো আৰু এই ড্ৰোনখন হৈছে বিতুপন দাৰ তো এইখনৰ বিষয়ে অলপ কিবা কৈ দিয়ক
বৰ্তমান মাৰ্কেটত পোৱা মানে DJI সকলোতকৈ কম দামী ড্ৰোন এইখনৰ দাম মই কিনোতে আছিলে 50,000 বেটেৰী চেটেৰী এক্সট্ৰা লগাই 55,000 মান পৰিছিলে কিন্তু এতিয়া বৰ্তমান এখন 45-48 মানত পোৱা যাব কাৰণ দামটো ফ্লাকচুৱেট হৈ থাকে কাৰণ ডিলাৰশ্বিপ নাই এই ড্ৰোনখন একচুৱেলি লগত লৈ ফুৰিবলৈ সুবিধা হয় এইখন দেখিছে আমাৰ ওচৰত আছে ফেণ্টম 4 আৰু নতুন মডেল ওলাইছে DJI ফেণ্টম 4 Pro আছে কিন্তু এই ড্ৰোনবিলাক হৈছে বহুত ডাঙৰ আৰু আপুনি লৈ ফুৰিবলৈ অসুবিধা হয় আৰু এই ড্ৰোনখন যথেষ্ট সৰু সেইকাৰণে লৈ ফুৰিবলৈ সুবিধা হয় আৰু আছে এখন মেভিক এয়াৰ বুলি সেইখন ফল্ডিং হয় ইয়াত যেনেকৈ আপুনি দেখিছে ইয়াত পাংখাৰ চাৰিওফালে তিনিডাল লাখুটি বুলিয়ে ক'ব লাগিব আৰু এইকেইডাল ফল্ড কৰিব নোৱাৰি কিন্তু মেভিক এয়াৰখনত এইখিনি ফল্ড কৰিব পাৰি আৰু পকেটত লৈ ফুৰিব পাৰে মানে মেভিক এয়াৰ যিখন ড্ৰোন আছে ইমান মানে ড্ৰোনখন নিশ্চয় ইমান মানে হ'ব অকণমান ডাঙৰ হ'ব আৰু অলপমান ডাঙৰ তো সেই ড্ৰোনখনৰ দাম এইখনতকৈ অলপ বেছি নিশ্চয় 70-80 মানৰ ভিতৰত 70,000 মানৰ ভিতৰত সেইখন পায় সেইখন আপোনালোকে ল'ব পাৰে যদি এইখন নলয় আৰু তাৰ পিছত আহে কিছুমান প্ৰফেশ্যনেল ড্ৰোন নিশ্চয় এই যিবিলাক গানৰ শ্বুটিং কৰে অসমীয়া গানৰ হওক কিবা গানৰ হওক সেইবিলাকত এইখনৰ শ্বুটিং কৰে নিশ্চয় তো এইখন হৈছে ভাস্কৰ দাৰ ড্ৰোন তো ভাস্কৰ দাই এইখনৰ বিষয়ে কিবা অলপ কৈ দিব থ্ৰুতে প্ৰথমতে মই কৈ দিছোঁ চাওক এখন যিখন ড্ৰোনৰ কথা সুধিলে বহুতে সুধিব যে কিমান দেৰি উৰে কেমেৰা কোৱালিটি কিমান কৈ দিছোঁ অলৰেডি ডিম্পু বৰুৱা এই চেনেলত এটা ভিডিঅ' কৈছিলোঁৱে এই ড্ৰোনখনৰ বেটেৰী আপুনি হাৰ্ডলি 15 মিনিটমান চলাব পাৰিব কোৱালিটি কেমেৰা কোৱালিটি যিটো ফুল HD ৰেকৰ্ড হয় 15 মিনিট চলে আৰু সেয়াই বাকী ৰিম'ট কণ্ট্ৰলাৰটো আছেই আৰু এই ড্ৰোনখন চাওক ফেণ্টম 4 যেতিয়া মই 2017 চনৰ মে' মাহত কিনিছিলোঁ 1,10,000 পৰিছিলে কিন্তু এতিয়া আপুনি 95,000 বা 90,000 মানত পাই যাব কেমেৰা কোৱালিটি যিটো দেখিছে কেমেৰাটোৰ ভিডিঅ' কোৱালিটি হ'ল 4K ৰেকৰ্ডিং কৰিব পাৰে মেক্সিমাম বেটেৰী যিটো হয় আপোনাৰ 20 মিনিট বা 25 মিনিট উৰাব পাৰে সেয়াই আৰু ইয়াৰ মানে মেইন থিং কি বস্তু আপোনাৰ ইয়াৰ চেঞ্চৰবিলাক আৰু ইয়াৰ যিটো কিছুমান ফিচাৰ্ছ যিটো আপোনাৰ এইখনত আছে আৰু ইয়াৰ মেইন আপোনাৰ প্ৰফেশ্যনেল কামত মেইনলি ব্যৱহাৰ কৰা হয় গান চান ইত্যাদিত ব্যৱহাৰ কৰা হয় এইখন নিবলৈ এটা ডাঙৰ চুটকেছ আহে নিবলৈ অসুবিধা হয় মই লৈছিলোঁ পাৰ্চনেল বুলি যেতিয়া বাকচটো আহিলে তেতিয়া গম পালোঁ নাই এখন লৈ ফুৰিব দিগদাৰ তাৰ পাছত ধৰক এনেকুৱাবোৰ ড্ৰোন যদি হয় তেতিয়া আপোনালোকে নিজৰ পাৰ্চনেল পাৰপাছৰ কাৰণে ইউজ কৰিব পাৰিব এটা বেয়া খবৰো আছে যে ভাস্কৰ দাৰো এনেকুৱা এখন ড্ৰোন আছিল মানে ভাস্কৰ দাৰ দুখন ড্ৰোন আছিল এখন আছিল স্পাৰ্ক এইখনৰ দৰে আৰু এখন আছিল DJI এইখনতো আছে কিন্তু স্পাৰ্কখন এটা এক্সিডেণ্ট হ'ল নিশ্চয় গম পাইছে বহুতে ব্ৰহ্মপুত্ৰৰ মাজত উৰাবলৈ চেষ্টা কৰোঁতে বতাহৰ কবলত মানে কানেকশ্যনটো ডিছকানেক্ট হৈ গ'ল আৰু তেনেকৈ পৰি গ'ল নিশ্চয় ইয়াতে মই ক'ব বিচাৰিছোঁ ড্ৰোনৰ কিছুমান সাৱধানতা ড্ৰোন চলোৱাৰ আগত কিছুমান জানিবলগীয়া কথা ড্ৰোনৰ এটা মানে ইম্পৰ্টেণ্ট বস্তু হ'ল GPSটোত কোনো ইণ্টাৰনেট কানেক্টিভিটি দৰকাৰ নাই যে আপোনাৰ মোবাইলৰ ইণ্টাৰনেট থাকিলেহে ড্ৰোনখন উৰিব তেনেকুৱা ধৰণৰ কথা নহয় GPS কিছুমান আছে ড্ৰোনৰ ৰিম'টটোতো GPS থাকে এই যি ড্ৰোনখনতো GPS থাকে যদি আমি মুভিং মানে বস্তুৰ পৰা যদি উৰাওঁ ধৰি লওক আপুনি জাহাজ হওক বা গাড়ী হওক গৈ থকা অৱস্থাত যদি উৰাওঁ তেতিয়া GPSটোৱে প্ৰব্লেম কৰে আৰু তেতিয়া সেই ড্ৰোনখনে মানে কি হয় ষ্টেবল হৈ নাথাকে অলপ প্ৰব্লেম কৰে আৰু সেই গতি মোৰ হৈছিলে মই মানে জানিও নজনা নিচিনা হ'ল মাজুলী গৈ আছিলোঁ ফেৰীত গৈছিলোঁ GPS প্ৰব্লেম কৰিলে কিয়নো গৈ থকা ফেৰীখনৰ পৰা মই উৰাইছিলোঁ আৰু তেতিয়া মই কণ্ট্ৰল হেৰাই পেলাইছিলোঁ আৰু তেতিয়া ড্ৰোনখন ব্ৰহ্মপুত্ৰৰ বুকুত ডুবি গৈছিলে আমি ভিডিঅ'টো শেষ কৰোঁ আৰু নিশ্চয় আপোনালোকে যিখিনি জানিব বিচাৰিছিল ড্ৰোন জানিব বিচাৰিলে মানে কথাটো কি জানেনে আজিকালি এইটো বহুত বেছি মানে চৰ্চাত থকা বস্তু আজিকালি মানুহক DSLR নালাগে বিয়া চিয়াই DSLR নহ'লেও হ'ব ফটোগ্ৰাফী নহ'লেও হ'ব মাত্ৰ ড্ৰোন লাগে যাতে ওপৰৰ পৰা শ্বটকেইটা ল'ব পাৰে এতিয়া শেষত বহুত ইম্পৰ্টেণ্ট ইয়াৰ ল'বিলাক কি বহুত ল আছে সকলোবিলাক আমি নাজানিব পাৰোঁ কিন্তু যিখিনি আমি শুনিছোঁ বা ভাস্কৰ দা বা বিতুপন দাই জানে যিখিনি সেইখিনিৰ কথা অলপমান কৈ দিব যে এইখন যদি উৰুৱা গম পায় বা পুলিচে ধৰে বা যিবিলাক ৰেষ্ট্ৰিকশ্যন এৰিয়া আছে পুলিচ ষ্টেচনৰ ওপৰত হ'ব পাৰে মেইন টাউনৰ ওপৰত হ'ব পাৰে কেনেকুৱা ল আছে অলপমান বিতুপন দাই জানে নেকি অলপ কৈ দিব 1 ডিচেম্বৰৰ পৰা মানে এটা ডিজিটেল স্কাই বুলি প্লেটফৰ্ম আমাৰ DGCয়ে লঞ্চ কৰিছে এইটো এটা ৱেবছাইট হয় সেই ৱেবছাইটটোত ড্ৰোন এখন উৰুৱাবলৈ হ'লে ড্ৰোনৰ অপাৰেটৰে এটা পাৰ্মিশ্যন ল'ব লাগিব বা তেওঁ নিজেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব যেনেকৈ আপোনালোকৰ গাড়ীত এটা নাম্বাৰ থাকে ঠিক সেইদৰে ড্ৰোনৰ কাৰণে প্ৰতিখন ড্ৰোনৰ কাৰণে এটা নতুনকৈ নাম্বাৰ ল'ব লাগিব আৰু এইটো HUIN নাম্বাৰ বুলি কয় আৰু আপুনি উৰুৱাবলৈও সেইদৰে
প্ৰতিবাৰ উৰোৱাৰ আগতে পাৰ্মিশ্যন ল'ব লাগিব সেইটো ক্ষেত্ৰত আহিলে ড্ৰোনৰ কেটেগৰী লৈ 250 গ্ৰামৰ তলত হ'লে এইটো নেনো ড্ৰোন হয় নেনো ড্ৰোন মানে টয় ড্ৰোন যিবিলাক সৰু সৰু ড্ৰোন 250 গ্ৰাম ওজনৰ তলত হ'লে তাৰ কাৰণে একো পাৰ্মিশ্যন নালাগে আপুনি উৰাব পাৰিব ঘৰতে উৰাব পাৰিব সেইবিলাক বেছি দূৰলৈও নুৰুৱে কিন্তু 250 গ্ৰামৰ পৰা 2 কেজিৰ ভিতৰৰ যোনবিলাক ড্ৰোন সেইবিলাক হৈছে মাইক্ৰ' ড্ৰোন আৰু সেই ড্ৰোনবিলাকত সাধাৰণতে কেমেৰা থাকে বা বিভিন্ন প্ৰফেচনেল কামৰ কাৰণে ব্যৱহাৰ কৰা হয় সেইবিলাকৰ কাৰণে পাৰ্মিশ্যন ল'ব লাগিব তাৰ ওপৰতো বেলেগ কেটেগৰী ড্ৰোন আছে সেইবিলাক আমাৰ ডিফেন্সৰ ক্ষেত্ৰত ইউজ হয় বা বেলেগ কামত ইউজ হয় তো তেওঁলোকৰ কাৰণেও পাৰ্মিশ্যন ল'ব লাগিব আৰু ইয়াৰ বিষয়ে ভাস্কৰে আৰু ডিটেইলছত আপোনালোকক ক'ব মই তেওঁক আগবঢ়াই দিছোঁ যিবিলাক ড্ৰোন আপুনি ধৰি লওক তাৰো এটা কথা আছে আপুনি যদি ইঞ্জিনিয়াৰিং পঢ়ি আছে কিছুমানে সেই ইলেক্ট্ৰনিক্স বা তেনেকুৱা ধৰণৰ প্ৰজেক্টৰ ক্ষেত্ৰত ড্ৰোন উৰাই সেইবিলাকতো কোনো মানে ধৰক পাৰ্মিশ্যন ল'বলগীয়া মানে কথা নাই আপুনি আৰামত উৰাব পাৰে আৰু যিবিলাক টয় ড্ৰোন মানে DJI টেলো ড্ৰোনো DJI এখন মানে এটা সৰু ড্ৰোন আছে একেবাৰে টেলো ড্ৰোনখনৰ পৰ্যন্ত আপুনি 250 গ্ৰামৰ ভিতৰত যিখিনি হয় আপুনি উইদাউট লাইচেঞ্চ উইদাউট ৰেজিষ্ট্ৰেশ্যন আপুনি ইউজ কৰিব পাৰিব বাকী 250 গ্ৰামৰ পৰা 2 কিলোৰ ভিতৰত ইতিমধ্যে ক'লেই আটাইতকৈ বেছিকৈ ব্যৱহাৰ হোৱা ড্ৰোন এইবিলাকে DJI মেভিক হওক ফেণ্টম হওক স্পাৰ্ক হওক এইবিলাক প্ৰথম বা যিমানবোৰ ড্ৰোন বাকী কেটেগৰী আছে স্মল লাৰ্জ মিডিয়াম সকলোবোৰ ড্ৰোন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব লাইক আপোনাৰ গাড়ী নাম্বাৰ প্লেট বা বাইকৰ ৰেজিষ্ট্ৰেশ্যনৰ আগতে এটা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ পাব আপোনাৰ এই ড্ৰোনখনত লগাই থ'ব লাগিব হৈ গ'ল তাৰ পাছত কথা আহিলে যে যেতিয়া আটাইতকৈ যিহেতু ক'লোঁ মই বেছিকৈ ব্যৱহাৰ কৰা ড্ৰোনবোৰ হ'ল মাইক্ৰ' কেটেগৰী ড্ৰোন যিবোৰ আমি ফেণ্টম কথা ক'লোঁ 200 ফিটৰ ভিতৰত যদি উৰাই তেতিয়া আপোনাৰ সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ প্লেটটো যে লগাব সেইটোৱে হৈ যাব আৰু কোনো দৰকাৰ নাই 200 ফিটৰ এবভ যদি উৰাই তেতিয়া আপুনি আনমেন এয়াৰক্ৰাফ্ট অপাৰেটৰ পাৰ্মিট বুলি এখন লাইচেঞ্চ ল'ব লাগিব আৰু সেই লাইচেঞ্চখন আপুনি পাব DGCA ডিৰেক্টৰেট জেনেৰেল অফ চিভিল এভিয়েশ্যনৰ পৰা 25,000 টকা 5 বছৰৰ কাৰণে ফি লয় আৰু ৰিনিউৱেল কৰিব সময়ত 10,000 টকা লয় এই লাইচেঞ্চৰ কাৰণে বিভিন্ন ধৰণৰ মানে পৰ্যায় আছে সেই পৰ্যায়ৰ পৰা আপুনি মানে পাছ কৰি যাব লাগিব আৰু এই সকলোবোৰ যিবিলাক ক'লোঁ ৰেজিষ্ট্ৰেশ্যনৰ কথা ক'লোঁ প্ৰথমতে UIN নাম্বাৰ মানে এই UIN নাম্বাৰটো ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে আপুনি প্ৰত্যেকখন ড্ৰোনে টকা 1,000 দিব লাগিব সেইটো আনলিমিটেড টাইমৰ কাৰণে যেনেকৈ মই ক'লোঁ বাইকৰ ৰেজিষ্ট্ৰেশ্যন সেই ৰেজিষ্ট্ৰেশ্যন ফিজটো হ'ল 1,000 টকা আৰু সকলোবোৰ এই কামবিলাক আপুনি ডিজিটেল স্কাই বুলি যি ইতিমধ্যে ক'লেই সেই প্লেটফৰ্ম থ্ৰুৱেদি আপুনি পাব ডিজিটেল স্কাই DGCA বুলি আপুনি যদি গুগলত চাৰ্চ কৰে পাই যাব তো নিশ্চয় আশা কৰিলোঁ ড্ৰোনৰ বিষয়ে আপোনালোকে বহুত কিবা কিবি জানিলে যদি বেলেগকো জনাব ইচ্ছা কৰে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিয়ক সকলোলৈকে আপোনালোকে হোৱাটছআপত ষ্টেটাছ ৰাখিলে হৈ যাব আৰু চলি যাব তো আজিলৈ এইখিনিয়ে ছাবস্ক্ৰাইব কৰক বিতুপন দাৰ এটা চেনেল আছে যিটো চেনেলত আপোনালোকে ড্ৰোনৰ কিছুমান আমেজিং শ্বট যিটো চিনেমেটিক শ্বট বুলি আমি কওঁ সেনেকুৱা ষ্টাইলত ব্লগিং দেখা পাব বিতুপন দাৰ চেনেলটোৰ নাম হৈছে বিতুপন শইকীয়া মই এই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ যাওক চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভাস্কৰ দাৰ চেনেলটো জানেই সকলোৱে নাজানে সকলোৱে নাজানে পূৰ্বাঞ্চল ইউটিউব চেনেল দি থাকোঁ আপোনাৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে দিব চাগে দি থৈছে আৰু গতিকে চাব যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব আৰু শেষ কৰাৰ আগতে এটা কথা কওঁ মানে সাধাৰণতে কি হয় বহুতে মোক সোধে কুৱেশ্যনটো সেইকাৰণে ইয়াতে কৈ দিব বিচাৰিছোঁ ড্ৰোনবিলাক যে উৰি পিনি ক'ৰবাত খুন্দা খাবলৈ হ'লে কি হ'ব আজিকালি কি হয় DJI তেওঁলোকে ড্ৰোনত বহুতো চেঞ্চৰ লগাইছে ইয়াতো আছে তলত চেঞ্চৰ আছে সেইটো কয় অবষ্ট্ৰাকশ্যন ডিটেকশ্যন চেঞ্চৰ আৰু নতুন যোনবিলাক DJI ড্ৰোন আছে সকলোফালে চেঞ্চৰ থাকে তলত থাকে ওপৰত থাকে ছাইডত থাকে তো এইখিনিয়ে যথেষ্ট উৰুৱাত সহায় কৰে কম দামী ড্ৰোনবিলাক উৰুৱাবলৈ টান হয় কাৰণ তাত চেঞ্চৰ নাথাকে কিন্তু কম দামী ড্ৰোনতকৈ এই দামী ড্ৰোনকেইখন উৰুৱাবলৈ আচলতে সহজে তো এইখিনি আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ ঠিক আছে